Okay, hello everyone, good evening and welcome back to Pariksha Mitra. সকলো খবৰখন দিয়া আৰু পৰীক্ষা মিত্ৰত আকৌ সকলোক স্বাগতম জনাইছো। তো হেলথ ডিপাৰ্টমেন্টৰ আমি কিছুমান প্ৰিভিয়াস ইয়াৰ কুৱেশ্যন আগতে কৰিছিলো যত আমি পাঁচখন পেপাৰ মান ডিসকাস কৰি দিছো ৰাইট 2018 পৰা আৰম্ভ কৰি। তো আজি হৈ গল আমি 2020 চনৰ ডিএইচএছ ৰ পেপাৰ ৰাইট এখন 2020 চনৰ ডিএইচএছ ৰ পেপাৰ হয়। তো ইয়াৰ জিকে কুৱেশ্যন কেইটা আমি ডিসকাস কৰিম। এটো হ'ব 5 নম্বৰ প্ৰিভিয়াস ইয়াৰ কুৱেশ্যনৰ পাৰ্ট হয়। এৰ আগতে 4টা পাৰ্ট কৰাইছো সেইকেইটা চাবলৈ নাপাহৰিব যে সকলো আগৰ কিটা চোৱা না। ওকে, বাকি সকলো খবৰ খাতি কেনে এডমিট আহিছে না নাই এডমিট ডাউনলোড কৰিব পাৰিছে না নাই এতিয়ালৈকে নাই আহা ওকে এডমিট আহিছে নে জলদি সকলোৱে শেয়াৰ কৰিব আপোনাৰ ৰেকৰ্ডেড ভিডিও চাই আছিলো আচ্ছা ওকে এতিয়ালৈকে আপডেট হোৱা নাই ন সাইটটো ওকে বিক্ৰম সংগমা নিউ মেম্বাৰ ওয়েলকাম বিক্ৰম আহিলে ডাউনলোড কৰিলো ডাউনলোড হৈ আছে নেকি এতিয়া ডাউনলোড হৈ আছে না okay let's start okay where is pen it is তো এখন কেতিয়াৰ পেপাৰ হয় 2020 ৰ ডিএইচএছ ৰ পেপাৰ হয় ওকে যিমান কিটা জিকে আছিল সলভ কৰো আমি ফাৰ্স্ট কুৱেশ্যন দেখা পাইছে ক্লিয়াৰ আছে কুৱেশ্যন কিটা yes or no ক্লিয়াৰ কে আহিছে নে is it clear প্ৰথমত কৈ দিয়া মোক ক্লিয়াৰ কে আহিছে নেকি ओके ठीक है सर राइट चलो तो आंसर करबो फर्स्ट क्वेश्चन মাঝে মাঝে বাফারিং হৈ আছে সন্ধিয়া সময়ত এটো চলি থাকে ওকে একো নহয় ক্লাছত মন দিয়া সো দা বেদাস আর ওল্ডেস্ট লিটারেচার অফ আরিয়ানস হাউ মেনি বেদাস আর देयर কিমানটা বেদ আছিল হদিছে রাইট এটো একেবারে ইজি কোয়েশ্চন হদিছিল এনেকে কোয়েশ্চনে খুদে সেই কাৰণে কাট অফ বহুত ওপৰত যায় হয় না কিমানটা বেদ আছিল চাৰিটা বেদ আছিল আমি সকলোৱে জানো সেই কাৰণে ডিএমএ এর কাট অফ বহুত ওপৰত যায় Okay, next question number 2. Chandragupta II was popularly known as Chandragupta Ditiok. কি নামেৰে জনা গৈছিলে? অশোক, সমুদ্ৰগুপ্ত, বিক্ৰমাদিত্য আৰু এটো কি আছে? আৰু কি দিছে অপচনত? None of these. Okay, তিনিটা অপচনই হয়। So what is the correct answer? Chandragupta Ditiok কি নামেৰে জনা গয়? আটাইকেইটা পঢ়বা কোৱেশ্চন বহুবাৰ কৰাইছো। Chandragupta Ditiok কি নামেৰে জনা যায়? Chandragupta Bikramaditya, right? Option C is the correct answer. Bikramaditya upaname an eta naam hoise Bikramaditya. Chandragupta Ditya. Okay. Question number 3. Who was the last Mughal king? Antim Mughal raja kon asile? Aurangzeb, Altamash, Ghiyasuddin Balban, Bahadur Shah Jafar Ditya. Who was the last? Yes, last Mughal king. What is the correct answer? Okay, who was the last Mughal king? Option C and option D. Okay, option D is the correct answer. Last Mughal kon asile? Bahadur Shah Jafar. Option D ji hokole korise perfect answer. Okay. Cripps mission led by Sir Stafford Cripps came to India. Cripps mission bharatoloi ketia ahise hetu hodise right. Cripps mission led by kon asile? Stafford Cripps namor byakti jone lead korisile netritw disile hodise ketia ahisile 42 44 46 47 কেতিয়া আহিছিল ক্রিপস মিশন কেতিয়া আহিছিল what is the correct answer 1942 yes 1942 চনত আহিছিল ক্রিপস মিশন right option A is the correct answer okay who was the first speaker of Lok Sabha of Independence India স্বাধীন ভাৰতৰ প্ৰথম লোকসভাৰ অধ্যক্ষ কোন আছিল হেতু সুধিছে সৰ্দাৰ বল্লভভাই পটেল জিবি মাবলঙ্কাৰ সৰোজিনী নাইডু অৰুণা আছিল অৰুণা আসফ আলী তো কোন আছিল কোৱেশ্চন না এনে ধৰণৰ কোৱেশ্চন দেখা পায় ওকে সো ফাৰ্স্ট কোন আছিল জিবি মাবলঙ্কাৰ আছিল লোকসভাৰ প্ৰথম অধ্যক্ষ গণেশ বাসুদেৱা মাবলঙ্কাৰ জিবি মাবলঙ্কাৰ অপশন বি ইজ দ্য কাৰেক্ট আনসার ওকে চলো which of the celestial body is also known as morning star এই জুৱাকালি আমি দেখিছিলো ৰাইট কোৱেশ্চনত নে জুৱাকালি সায়েন্সৰ ক্লাসে তো আমি কৰিছিলো মৰ্নিং ষ্টাৰ ইভিনিং ষ্টাৰ ৰাতিপুৱাৰ তৰা সন্ধিয়াৰ তৰা
Which of the following celestial bodies is also known as morning star? ৰাতিপুৱাৰ তৰা বুলি কোনটোক কোৱা হয়? আলফা চেণ্টাউৰি, প্ৰক্সিমা, পোল ষ্টাৰ, ভিনাছ। কোনটোক ৰাতিপুৱাৰ তৰা বুলি কোৱা হয়? ৰাতিপুৱাৰ আৰু সন্ধিয়াৰ তৰা। both are correct answer, right? ভিনাছ যোৱাকালি কৰিছো, শুক্ৰ গ্ৰহ। Right, option D is the correct answer. Next, Baikal Lake is situated in Baikal H্রদ ক'ত আছে? Right, Baikal H্রদ ক'ত আছে? ৰাছিয়াত আছে, ইথিওপিয়াত আছে, সাউথ আফ্ৰিকাত আছে নে সুইজাৰলেণ্ডত আছে? Baikal H্রদ ক'ত আছে? What is the correct answer? বাফারিং হৈ আছে। সন্ধিয়া সময়ত কিয় ইমান বাফারিং চলি থাকে ইউটিউবত? মানে ইউটিউবে বিচাৰে নেকি মই সন্ধিয়া নাহো, ৰাতিয়ে আহো? কি কোৱা? ৰাতিটো ঠিকে চলি থাকে, সন্ধিয়া সময়ত কি হয়? অলপ বেক কৰি লোৱা, বেক। মই বহুত মিছ কৰিলোঁ, আপোনাৰ এপছ বহুত ভাল, সঁচাকৈ ধন্যবাদ। অ'কে, ৰাতি ভালে, ৰাতি আমি দুটা কৰিব নোৱাৰিম নহয়, সেইকাৰণে এইটো টাইমত ওলাই দিছোঁ DME কাৰণে। অ'কে, ৰাতিটো এইটো অসম পুলিচৰ ক্লাছেছ চলি আছে, চ' সেই সময়ত কেনেকৈ হ'ব? অ'কে, চ' অলপ মেনেজ কৰি লোৱা, একো নহয়, বা ৰেকৰ্ডে চাই লোৱা। বাইকাল লেক ক'ত আছে? ৰাছিয়াত আছে, এইটো হৈ গ'ল দিয়া। হোৱাট ইজ দ্য কেপিটেল অফ ভূটান? ভূটানৰ ৰাজধানী কি হয়? টিম্ফু, চাংড্ৰুপ, গেংটক, এইটো কি লৈছে? ফুংষ্টিলং, ফুংষ্টিলং, হোৱাট এভাৰ। ভূটানৰ ৰাজধানী কি হয়? হোৱাট ইজ দ্য কাৰেক্ট আনচাৰ? টিম্ফু হয়, ভেৰি গুড। অ'কে, অপশ্যন এ ইজ দ্য কাৰেক্ট আনচাৰ, টিম্ফু। অ'কে, নেক্সট, হুৱেৰ ইজ ৱৰ্ল্ড লাৰ্জেষ্ট ডেজাৰ্ট লেক লোকেটেড? লাৰ্জেষ্ট ডেজাৰ্ট লেক ক'ত আছে? লাৰ্জেষ্ট ডেজাৰ্ট চিটুৱেটেড, largest desert lake, Asia, Europe, Africa, Australia. What is the correct answer? Right, Africa is the correct answer, very good. Africa সকলো পৰা আহিছে, perfect. Option C is the correct answer, Africa. So next, the city Baghdad is situated, Baghdad নদী, sorry, Baghdad কোনখন নদীৰ পাৰত আছে? Baghdad চহৰ কোনখন নদীৰ পাৰত আছে? Tigris, Danube, Tagus, Seine. What is the correct answer? Baghdad কোনখন নদীৰ পাৰত আছে? এপিয়াৰত কিমান মাৰ্কছ লাগিব? ফাইনেল কাট অফ সকলোক মই কৈছোঁ 40 টাৰ্গেট কৰি যোৱা, সকলোৱে 40 উঠাবই লাগিব কেনেবাকে, কাৰণ কাট অফ আকৌ ওপৰত টানিব, হয় নাই? So what is the correct answer? The city Baghdad is situated on Tigris river. Right, option A is the correct answer. ডেনুব নদীৰ পাৰৰ কোনখন চহৰত আছিলে? ৰাইট, সেইন নদীৰ পাৰত কোনটো আছিলে কোৱা? কাৰ কাৰ মনত আছে? বৰষুণ ক'ৰ পৰা আহি গ'ল হঠাৎ, अचानक बारिश कहाँ से स्टार्ट हो गया? Okay, Paris Seine, very good. Seine নদীৰ পাৰত আছে পেৰিছ। আৰু কোৱা, ডেনিউব। ইমান বাফাৰিং হৈ আছে, বেছি হৈ আছে নেকি বাফাৰিং? এনেকৈ হ'লে কেনেকৈ হ'ব? এক ছেকেণ্ড, চলো কৈ নাই, অলপ এডজাষ্ট কৰিব লাগিব আৰু। চলো নেক্সট, অলপ স্পীডত কৰি দিওঁ, পিছত চাই ল'ব যিসকলৰ বাফাৰিং হৈ আছে। Okay, which of the following river is known as Sorrow of Bengal? বংগৰ দুখ বুলি কোনটো কোৱা হয়? Sorrow of Bengal, হুগলি, দামোদৰ, তিস্তা, গংগা, right? What is the correct answer? এনেকৈ হ'লে ক্লাছ কৰি মজা নালাগে নহয়। দামোদৰ, option B is the correct answer, right? The New York Stock Exchange is situated at New York Stock Exchange, যেটো ক'ত আছে? হোৱাইট হাউচ, আডাম ব্ৰিজ, ৱাল ষ্ট্ৰীট, হলিউড। নিউ ইয়ৰ্ক ষ্টক এক্সচেঞ্জ ক'ত আছে? দ্য ৱাল ষ্ট্ৰীট। অ'কে, ভেৰি গুড। অপশ্যন নম্বৰ ৱাল ষ্ট্ৰীট, অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, ৰাইট? অপশ্যন চি ইজ দ্য কাৰেক্ট আনচাৰ, ৱাল ষ্ট্ৰীট। নেক্সট, হোৱাট ইজ দ্য নেশ্যনেল ফ্লাৱাৰ অফ ইণ্ডিয়া? বহুত ইজি কুৱেশ্যন দিছিলে।
ন্যাশনাল ফ্লাৱাৰ কি আছিলে লোটাস হয় ৰাইট পদুম ফুল জগন্নাথ টেম্পল কত আছে মথুৰা বৃন্দাবন পুৰী মাউণ্ট আবু জগন্নাথ মন্দিৰ কত আছে জগন্নাথ টেম্পল ইজ সিচুৱেটেড অন what is the correct answer একো দেখা নোপোৱা হৈ আছে কোৱালিটি 240 কৰি লোৱা 242 আহি আছে না সন্ধিয়া সময়ত ক্লাছ লোৱা বন্ধই কৰিব লাগিব what is the correct answer puri right option c is the correct answer puri দাচিগাম কত আছে দাচিগাম ন্যাশনাল পার্ক is situated in জম্মু কাশ্মীর কর্ণাটক উত্তরাখণ্ড তামিলনাড়ু দাচিগাম ন্যাশনাল পার্ক কত আছে বহুবার কৰাইছো কাৰ কাৰ মনত আছে দাচিগাম ওকে পুৰী ওড়িশা দাচিগাম ন্যাশনাল পার্ক কত আছে দাচিগাম জম্মু এন্ড কাশ্মীৰত আছে থ্যাংক ইউ অপশন এ ইজ দ্য কারেক্ট আনসার ধুনীয়া which of the following is not a kharif crop kharif শস্য কোনটো নহয় বুলি সুধিছে is not right is not a kharif rice linseed maize millet কোনটো নহয় is not a kharif kharif শস্য নহয় kharif শস্য কেতিয়া sown কৰা হয় কেতিয়া ৰোপণ কৰা হয় আমাৰ জুলাইৰ পৰা অক্টোবৰ লৈকে right so option b হ'ব correct answer option b is the correct answer এটো নহয় বুলি সুধিছে linseed is not a kharif crop বাকি কেটা হয় মাকৈ বাজৰা বুলি কোৱা হয় ওকে ধান who among the following is not a recipient of bharat ratna কোনজনক ভাৰত ৰত্ন বঁটা দিয়া হোৱা নাই ৰবীন্দ্ৰনাথ টেগোৰ ৰাধাকৃষ্ণন পণ্ডিত ৰবি শংকৰ সিবি ৰমন what is the correct answer okay কাক দিয়া হোৱা নাই বুলি সুধিছে is not a recipient of bharat ratna কোনে পোৱা নাই এই কেজনৰ ভিতৰত what is the correct answer এই কেজনৰ ভিতৰত কাক ভাৰত ৰত্ন বঁটাৰে সন্মানিত কৰা হোৱা নাই লাইন ওকে আগৰটোৰ এনসাৰ আহি আছে সো ৰবীন্দ্ৰনাথ টেগোৰ অপশন এ ইজ দ্য কারেক্ট আনসার বাকি কেজনে পাইছে ৰবীন্দ্ৰনাথ টেগোৰক তো নোবেল পাইছিলে ৰাইট নোবেল বঁটা পাইছিলে তো লিটাৰেচাৰত সাহিত্যত গীতাঞ্জলিৰ বাবে মনত আছে নাই সাহিত্যত তো পাইছিলে লিটাৰেচাৰত গীতাঞ্জলি বাবে পাইছিলে what is the capital of লক্ষদ্বীপ লক্ষদ্বীপৰ ৰাজধানী কি হয় সিলবাসা এটো কোজিকোড়ে আছে কোজিকোড়ে হৈ আছে কোজিকোড়ে কাবাৰটি পুডুচেৰী what is the correct answer লক্ষদ্বীপৰ ক্যাপিটাল কি হয় জলদি बताओ কি হৈ আছে লক্ষদ্বীপৰ ক্যাপিটাল কি হয় अच्छा तो ये बात है ओके सो क्या ये से कवर्टी ऑप्शन सी इज द करेक्ट आंसर वेरी गुड चलो नेक्स्ट द हेडक्वार्टर ऑफ सेंट्रल रेलवे मुख्य कार्यालय कत আছে मुंबई जबलपुर बिलासपुर गोरखपुर सेंट्रल रेलवे मुख्य कार्यालय कत আছে व्हाट इज द करेक्ट आंसर কি চলি আছে ইয়াতে so what is the correct answer কত আছে মুম্বাই সেন্ট্রাল রেলৱেৰ মুখ্য কাৰ্যালয় মুম্বাই ইজ দ কারেক্ট আনসার ওকে আৰু আমাৰ এনএফআৰ এনইআর বা এনএফআর বুলি কোৱা হয় নৰ্থ ইষ্ট ফ্ৰন্টিয়াৰ ৰেলৱে ৰাইট এনএফআৰৰ মুখ্য কাৰ্যালয় কত আছে মালিগাঁও গুৱাহাটী মালিগাঁও উত্তৰ পূব সীমান্ত ৰেলৱেৰ মুখ্য কাৰ্যালয় The Armed Forces Medical College is situated in Armed Forces Medical College কত আছে দেহরাদুন ওটি বেঙ্গালুর পুনে Armed Forces Medical College মহারাষ্ট্ৰত আছে মহাৰাষ্ট্ৰৰ পুনে অপশন ডি ইজ দ্য কারেক্ট আনসার পুনে মহাৰাষ্ট্ৰৰ পুনে চহৰত আছে ওকে চলো নেক্সট which of the following Indian state does not share its boundary with Myanmar তলৰ পৰা চাৰিটা নাম দিছে ইয়াৰ পৰা কোনটোৱে মিয়ানমাৰৰ সৈতে সীমা ভাগ বতৰা নকৰে ডাজ নট শেয়াৰ ওকে নাগালেণ্ডে শেয়াৰ নকৰে অৰুণাচল প্ৰদেশ নে আসাম নে মিজোৰাম মিয়ানমাৰৰ লগত কোনটোৱে এই চাৰিটাৰ ভিতৰত কোনটোৱে সীমা ভাগ বতৰা নকৰে বুলি সুধিছে ওকে প্ৰীতম ৰেড হৈ যাব এগেইন ব্লাড
কি কৰা যায় কোৱাচোন এনে হলে কেনে হ'ব নেটো ঠিকই আছে কিহৰ কাৰণে বাফাৰিংটো হৈ আছে তো কোনটো শেয়াৰ নকৰে নাগালেণ্ড ইফালে অৰুণাচল প্ৰদেশ আসাম ৰাইট তো কোনটো শেয়াৰ নকৰে ডাজন্ট শেয়াৰ উইথ ডাইৰেক্টলি বাউণ্ডাৰী নাই म्यांमार সৈতে অপশন সি ইজ দ্য কারেক্ট আনসার আসাম ইজ দ্য কারেক্ট আনসার রাইট চলো বহুত বেশি বাফারিং হয়েছে which of the following is a nationalized bank রাষ্ট্রীয় ব্যাংক কোনটো হয় ইন্ডিয়ান ব্যাংক সিন্ডিকেট ব্যাংক এক্সিস ব্যাংক কোঅপারেশন ব্যাংক which of the following is a nationalized bank okay so indian bank hoy option a is the correct answer baki eta private sector hoy exist corporation syndicate okay so next the vice president of india is elected by the uparashtrapati kune election uparashtrapati election logot kiba khod dise yate elected by the member of the both houses of the parliament appointed by the president of india nominated by president selected by the indian cabinet etu nohoy appointed by the president of india elected by the members of both houses of parliament so either a or b what is the correct answer too much buffering क्या किया जाए कैसे सॉल्व किया जाए इसको okay so what is the correct answer पूरा मूड बेया करिছে ক্লাসৰ নেটৱৰ্কে elected by the members of both houses of the parliament okay uparashtrapati the first chairman the first constitution schedule of indian constitution প্ৰথম অনুসূচিত কিহৰ বিষয়ে মেনশন আছে ভাৰতীয় সংবিধানৰ প্ৰথম অনুসূচিত কিহৰ বিষয়ে মেনশন আছে কিহৰ বিষয়ে কৈছে তাতে contains forms of oath and affirmation শপত গ্ৰহণৰ বিষয়ে consists of list of the state and union territories ৰাষ্ট্ৰ আৰু সংঘৰ বিষয়ে লিখা আছে contain the list of languages ভাষাৰ বিষয়ে লিখা আছে consist the provisions regarding powers authority okay etc so প্ৰথম অনুসূচিত কিহৰ বিষয়ে লিখা আছে what is the correct answer contains the list of the states and the union territories option b is the correct answer okay ৰাজ্য আৰু সংঘৰ বিষয়ে আছে option b is the correct answer robbers cup কিহৰ লগত জড়িত হয় robbers cup is related to ফুটবল হকি ক্রিকেট লন টেনিস বহুবার কৰাইছো কোৱা 360 ফিট ঠিক আছে এতিয়া 360 ফিট ভাল চলি আছে নেকি লেটস চেক बात तो सही है ये क्या है देखो 60 पिक्सल तो धुनिया चली আছে গলো ओके व्हाट इज द करेक्ट आंसर फुटबॉल यस ऑप्शन ए इज द करेक्ट आंसर फुटबॉल okay the east india company which came to india for the purpose of trade was founded by east india company ভাৰতৰ ব্যৱসায়ৰ বাবে আহিছিল এটো কোনে প্ৰতিষ্ঠা কৰিছিল হেটো কৰিছে ব্ৰিটিছ সৰকাৰ the queen of englandৰ ৰাণী merchants of লণ্ডনৰ ব্যৱসায়ী সকলে foreign travelers ভ্ৰমণকাৰী সকলে তো কোনে ইষ্ট ইন্ডিয়া কোম্পানী বনাইছিল what is the correct answer okay জলদি বাতাও what is the correct answer the merchants of london right লণ্ডনৰ ব্যৱসায়ী সকলে প্ৰথমে ব্যৱসায়ৰ বাবে আহিছিল দেন লাহে লাহে গৈ কি হৈ যায় ব্ৰিটিছৰ অধীনত গুছি যায় ব্ৰিটিছ সৰকাৰৰ অধীনত কুইন অফ ব্ৰিটিছৰ অধীনত গুছি যায় তো প্ৰতিষ্ঠা কৰিছিল merchants of london okay question number 27 which mughal king was defeated by british and was deported from india kunjon which mughal king was defeated by the british kunjon mughal rajak পৰাস্ত কৰিছিল আৰু ইয়াৰ পৰা উলিয়াই দিছিল ওকে বাহালুল লোধি বাহাদুৰ শাহ জাফৰ আলতামাছ মোহাম্মদ বিন কাসিম তো ব্ৰিটিছৰ সময়ত কোন আছিল এই সময়ত ওকে ওকে জলদি বাতাও what is the correct answer তো ব্ৰিটিছৰ সময়ত লাষ্ট আছিল বাহাদুৰ শাহ জাফৰ অপশন বি ইজ দ্য কারেক্ট আনসার ব্ৰিটিছৰ বিৰুদ্ধে যুঁজ দিছিল জনে মোগল ৰজা বাহাদুৰ শাহ জাফৰ জয়দেৱ was a religious leader during the bhakti movement জয়দেৱ ধৰ্মীয়
ভক্তি মুভমেণ্টৰ ধৰ্মীয় গুৰু আছিলে সো কৰ পৰা আছিল এটো জয়দেৱ বেংগলৰ পৰা আছিলে পাঞ্জাবৰ পৰা আছিলে নে মহাৰাষ্ট্ৰৰ পৰা আছিলে নে ওড়িশাৰ পৰা আছিলে জয়দেৱ কৰ আছিলে that what is the correct answer jaydev is from bengal right option a is the correct answer bengalor পৰা আছিলে তাৰপিছত জয়দেৱ পঢ়িছিলে প্ৰিভিয়াসলি চৈতন্যদেৱ পঢ়িছিলে বেংগলৰ হয় ওকে চলো নেক্সট when was pakistan created as a separate dominion pakistan কেতিয়া সৃষ্টি হৈছিল পাকিস্তান কেতিয়া প্ৰতিষ্ঠা হৈছিল ওকে সো একদিন আগতে হৈছিল আমার 15 আগস্ট 1947 পাকিস্তান 14 আগস্ট অপশন ওকে so what is the correct answer সকলো আহি আছে ধুনিয়াকে yes চলো নেক্সট এনা ধৰণৰ কোৱেশ্চন আৰু ডিএমই কোৱেশ্চন বহুত ৰিপিট হয় ওকে ডিএমই মানে আমাৰ হেলথ ডিপাৰ্টমেন্টৰ যিমান গিটা এক্সাম আছে প্ৰথমত ফাৰ্স্ট মই ৰিকমেন্ড কৰো আপোনালোকে যেটো যদি ডিএমই কোনোবাই প্ৰিপেয়াৰ কৰি আছে ডিএমই ষ্টেটিক্স টু মানে কেনেকৈ প্ৰিপেয়াৰ কৰিব ফাৰ্স্ট আটাইকিটা প্ৰিভিয়াস ইয়াৰ সলভ কৰক from 2018 to 2024 ডিএমই টেকনিক্যাল পেপাৰ লৈকে প্ৰথমত জিকে সলভ কৰক আটাইকিটা তাৰপিছত ম্যাথছৰ সলভ কৰক আটাইকিটা ইংলিছৰ সলভ কৰক 50% কোৱেশ্চন কমন পাই যাব ডাইৰেক্ট উঠাব ডাইৰেক্ট ৰিপিট কোৱেশ্চন কৰে ওকে তো 50% তো ডাইৰেক্ট এনেই কমন পৰি গলে অলপ মাত্ৰ এই কিতাপ পঢ়া শুনা কৰি what is the correct answer yet ki hodise 1857 revolution by breaking his rank and killing two british officers so kon asile 1857 sonot mangal pandey option a is the correct answer okay chalo next where is dilwara temple located dilwara temple kod ase etu bohubar moi classot bohubar mention koraisu jodi monot ase dilwara joint temple boli ko moi হয় না জৈন ধৰ্মৰ লগত জড়িত কত আছে ৰাজস্থানৰ মাউণ্ট আবুত ৰাজস্থানত আছে অপশন এ ইজ দ্য কারেক্ট আনসার ওকে চলো ওকে where is the jaldapara sanctuary located jaldapara অভয়াৰণ্য কত আছে জলদাপাৰা মধ্যপ্ৰদেশ উত্তৰাখণ্ড জম্মু এণ্ড কাশ্মীৰ ৱেষ্ট বেংগল জলদাপাৰা কত আছে নামৰ পৰাই ক'ব পাৰা আইডিয়া এটা লগাব পাৰা কত হ'ব পাৰে জলদাপাৰা আছে ৱেষ্ট বেংগল জলদাপাৰা গৰুমাৰা এইবিলাক কত আছে ৱেষ্ট বেংগল option D is the correct answer so next okay বাকি যদি কোনোবা ডিএমইত মক টেস্ট দিব লাগে দিব মন আছে নিজক টেস্ট কৰিব মন আছে আৰু একেবাৰে আমি এনে ধৰণৰ প্যাটাৰ্নৰ ওপৰত ডিএমইৰ বাবে টোটাল 5 মক টেস্ট স্যাম্পল পেপাৰ 5 খন ৰেডি কৰিছো আপোনালোকৰ বাবে যত টোটাল 50 কোৱেশ্চনছ দেখা পাব 30টা পাব জিকে জিএস আৰু জিকে জিএস পৰা ম্যাথছৰ পৰা পাব 10টা কোৱেশ্চন আৰু ৰিজনিং তো নাহে ইংলিছৰ পৰা পাব 10টা কোৱেশ্চন এইটো প্যাটাৰ্ন হয় ডিএমইৰ প্যাটাৰ্ন এইটো প্ৰেক্টিস কৰি যাব পাৰে 5খন পেপাৰ দিয়া হৈছে আপোনালোকৰ বাবে নিজে টেস্ট কৰিবলে স্যাম্পল পেপাৰ হয় ওকে আৰু ইয়াত 100 প্লাস 100টাতকৈ অধিক সেকশনাল টেস্ট দিয়া আছে তাতে প্ৰতিটোতে 30 to 40 কোৱেশ্চনছ দেখা পাব সায়েন্সৰো আছে টপিক ওয়াইজ আৰু ইন্ডিয়ান হিষ্ট্ৰি আছে ইন্ডিয়ান পলিটি আছে ইন্ডিয়ান জিওগ্ৰাফি আছে ওয়াৰ্ল্ড হিষ্ট্ৰি আছে তো এনেকে দিয়া আছে সো অনলি কিমান হ'ব ইয়াত 300 টকা নহয় ₹99 অনলি পাই যাব এপতে আছে পৰীক্ষা মিত্ৰ এপটো ইনষ্টল কৰিলে তাতে দেখা পাব প্ৰিমিয়াম টেষ্ট সিৰিজ সেকশনত ক্লিক কৰিব তাতে ডিএমই মক টেষ্ট 2025 ডিএমই নন টেকনিক্যাল মক টেষ্ট 2025 লিখা আছে তাতে পাৰচেজ কৰিলে আনলক হৈ যাব আটাকিটা নিজৰ প্ৰিপাৰেচন চেক কৰক কিমান হৈছে এক্সামত যোৱাৰ আগতে ওকে হোৱাট ইজ দ্য ক্যাপিটেল অফ উত্তৰাখণ্ড উত্তৰাখণ্ডৰ ৰাজধানী কি হয় লখনৌ দেহৰাদুন আসাম হৰিদ্বাৰ কুৱেশ্চন বনাইছে কোনে ওকে so what is the correct answer what is the capital of uttarakhand dehradun option B is the correct answer right dehradun lucknow wa kunkhon rajyot ase lucknow which state has the longest coastline আটাইবোৰ কৰবা question একেবাৰে ইম্পৰ্টেন্ট মানে একেবাৰে কমন পাবই যেমন কিটা যিসকলে মানে কন্টিনিউয়াস ক্লাसेस কৰি আছে ধুনিয়াকৈ কমন পাব ক্লাছত গৈ এক্সামত গৈ কেৰালা কৰ্ণাটক অন্ধ্ৰ প্ৰদেশ গুজৰাট longest coastline কোনখন ৰাজ্যত আছে what is the correct answer longest coastline আছে আমাৰ গুজৰাট ৰাইট টোটাল 9খন ৰাজ্যত আছে coastline তাৰ ভিতৰত আটাইতকৈ দীঘলীয়া আছে গুজৰাটত আটাইতকৈ শৰ্টেষ্ট আছে গোৱা যোৱাকালিনে ইয়াৰ আগৰ ক্লাছতো এবাৰ কৈছিল the minimum age to become the minimum age of an Indian citizen to be eligible to become the vice president উপৰাষ্ট্ৰপতি হ'বলৈ ন্যূনতম বয়স কিমান হ'ব লাগে হেতু সুধিছে ৰাইট
উপৰাষ্ট্ৰপতি হ'বলৈ ন্যূনতম বয়সৰ কিমান হ'ব লাগে 25 বছৰ 30 বছৰ 35 বছৰ 40 বছৰ উপৰাষ্ট্ৰপতি হ'বলৈ ন্যূনতম বয়স কিমান What is the correct answer? Okay, so উপরাষ্ট্রপতি রাষ্ট্রপতি দেন গভর্নর আটাইকেইটা অপশন সি 35 ইয়ার্স মিনিমাম 35 বছর হ'ব লাগে Which of the following day is observed as children's day শিশু দিবস হিচাপে কোনটো দিন পালন কৰা হয় 19th November 14th December 10th December 26th January একেবাৰে ইজি কোৱেশ্চন What is the correct answer of option 14th November right it was আৰু এটা ডে অবজার্ভ কৰা হয় কি আছিল ওয়ার্ল্ড ডায়াবেটিস ডে রাইট ওয়ার্ল্ড ডায়াবেটিস একে দিনতে ওয়ার্ল্ড ডায়াবেটিস ডে ওকে হু ইজ নোন এজ মিসাইল ম্যান অফ ইন্ডিয়া ভাৰতৰ মিসাইল ম্যান বুলি কাক কোৱা হয় মিসাইল ম্যান ওকে সিবি ৰমন সত্যেন্দ্ৰনাথ বোস এপিজে আব্দুল কালাম হৰগোবিন্দ খুৰানা মিসাইল ম্যান বুলি কাক কোৱা হয় What is the correct answer? Who is known as Missile Man of India? APJ Abdul Kalam, obvious, right? Option C is the correct answer. APJ Abdul Kalam, Missile Man of India. Option C is the correct answer. Where is the Mansingh Stadium situated? Mansingh Stadium কত আছে? New Delhi, Patiala, Lucknow, Jaipur. Mansingh Stadium. Mansingh Stadium কত আছে? ইন্ডিয়ান হিস্ট্রি কিমানটা কোয়েশ্চন থাকিব আসাম পুলিশত দুই তিনিটা থাকিব লাগে ওকে মানসিং স্টেডিয়াম কত আছে রাজস্থান ভেরি গুড রাজস্থানত আছে সো রাজস্থানত তো অপশন নাই দিয়া জয়পুর দিছে সো জয়পুর ইজ দ্য কারেক্ট আনসার রাজস্থানৰ জয়পুৰত আছে ওকে রাজস্থান So next is which of the following sports is associated with the term half volley? Half volley শব্দটো কোনটো খেলৰ লগত জড়িত? বাস্কেটবল, ভলিবল, টেনিস, ৰেসলিং. হাফ ভলি কিহৰ লগত জড়িত? ওকে ডিএমই এডমিট আহিলে ওকে কাৰ কত পৰিছে? ओके जल्दी बताओ कार कत পৰিছে एग्जाम ডাউনলোড কৰিছে না সকলো এডমিট গুৱাহাটীত পৰিছে মই ডাউনলোড কৰিব পৰা নাই কিয় তেজপুৰত পৰিছে সাৰ্ভাৰ ডাউন আচ্ছা বঙাইগাঁও ওকে লাগি যাও আৰু এইকেইদিন আছে টেষ্ট দিয়া নিজৰ প্ৰেক্টিস কৰা অপশন সি ইজ দ্য কারেক্ট আনসার টেনিস ইজ দ্য কারেক্ট আনসার রাইট নেক্সট হাফ ভলি হোয়াট ইজ দ্য ন্যাশনাল স্পোর্টস অফ বাংলাদেশ বাংলাদেশৰ খেল কি হয় বাংলাদেশৰ ৰাষ্ট্ৰীয় খেলবিধ কি হোয়াট ইজ দ্য কারেক্ট আনসার বাংলাদেশৰ ৰাষ্ট্ৰীয় খেল কি হয় বহুবাৰ কৰাইছো কোৱা কাবাডি হয় জিমনাস্টিক হয় আইস হকি হয় নে বেসবল হয় হোয়াট ইজ দ্য কারেক্ট আনসার জাপানৰ নহয় সরি জাপানৰটো কৰাইছিলো ন্যাশনাল স্পোর্টস অফ বাংলাদেশ ইজ কাবাডি অপশন এ ইজ দ্য কারেক্ট আনসার ওকে নেক্সট আৰু হকি আছিলে পাকিস্তানৰ ন্যাশনাল গেম ওকে হু ওয়াজ দ্য অথর অফ দ্য বুক ম্যান ইটার্স অফ কুমাও এটো কাৰ কিতাপ হয় রাডিয়ার্ড কিপলিং জিম করবেট রাস্কিন বন্ড মুল্ক রাজ আনন্দ কাৰ হয় এটো ম্যান ইটার্স অফ কুমাও জিম করবেটৰ হয় অপশন বি ইজ দ্য কারেক্ট আনসার ওকে who discovered the south pole static question দিছিলে ইয়াতে সাউথ দক্ষিণ মেরু কোনে আবিষ্কার কৰিছিলে আমুন্ডসেন ক্যাপ্টেন কুক কলম্বাস ডেভিড লিভিংস্টন দক্ষিণ মেরু কোনে আবিষ্কার কৰিছিলে হোয়াট ইজ দ্য কারেক্ট আনসার দক্ষিণ মেরু কাৰ দ্বাৰা আবিষ্কাৰ কৰা হৈছে জলদি কোৱা সকলোৱে দক্ষিণ মেরু আবিষ্কাৰ কৰিছিলে ভেরি গুড আমুন্ডসেন অপশন এ ইজ দ্য কারেক্ট আনসার সাউথ পোল ওকে চলো নেক্সট Which canal connects Atlantic Ocean with Pacific Ocean? Atlantic আৰু Pacific. Atlantic আৰু প্ৰশান্ত মহাসাগৰ কোনটো সংযোগ কৰে? সুয়েজ, কিয়েল, ইংলিছ, পানামা.
কোনটো সংযোগ কৰে আটলান্টিক আৰু পেচিফিক আটলান্টিক আৰু প্ৰশান্ত what is the correct answer কোনটো সংযোগ কৰে right মনত আছে নাই পানামা yes পানামা is the correct answer পানামা সংযোগ কৰে আটলান্টিক আৰু পেচিফিক ওশান option D is the correct answer okay what is known as gift of nile নাইল নদীৰ উপহাৰ gift of nile বুলি কোনটো কোৱা হয় ইজিপ্ট তুৰ্কী ইথিওপিয়া সুইডেন so gift of nile কোনটো ইজিপ্ট right ইজিপ্টৰ কাইৰো চহৰ gift of nile Paris is situated on the bank of which river অলপ আগতে আমি ডিসকাস কৰিছিলো right Paris কোনখন নদীৰ পাৰত আছে Paris Seine নদীৰ পাৰত আছে option C is the correct answer Paris is situated on the bank of Seine river okay chalo next What is the smallest planet of our solar system আমাৰ সৌৰজগতৰ আটাইতকৈ সৰু গ্ৰহ কোনটো হয় smallest okay Venus Pluto Mercury Neptune which one is the smallest planet of our solar system What is the correct answer Seine okay আগৰটো answer আহি আছে Seine very good so which one is the smallest আটাইতকৈ সৰু কোনটো হয় আমাৰ বুধ গ্ৰহ হয় বুধ গ্ৰহ কি বুলি কোৱা হয় ইংলিশত Mercury বুলি কোৱা হয় option C is the correct answer বুধ গ্ৰহ okay chalo next which is the largest living animal of the world okay আজিৰ দিনত আটাইতকৈ ডাঙৰ জীৱিত জন্তু কোনটো হয় মাউন্টেন লায়ন শাৰ্ক ব্লু whale গৰিলা so আটাইতকৈ ডাঙৰ আজিৰ দিনত জীৱিত কোনটো আছে ব্লু whale নীলাতিমি option C is the correct answer okay what is the capital of Syria Syria ৰাজধানী কি হয় জেৰুসালাম Damascus Dar es Salaam Abu Dhabi Syria ৰাজধানী capital of Syria जल्दी बताओ okay very good এবিলাক কৰবা কোৱেশ্চন সকলোৰে মনত আছে অপচন বি ইজ দ্য কাৰেক্ট আনসাৰ Damascus okay Syria Damascus okay what is the currency of Bangladesh Bangladeshৰ মুদ্ৰাৰ নাম কি হয় টাকা ভাত রুপি রুপিয়া what is the correct answer টাকা বুলি কয় option A is the correct answer currency টাকা capital ঢাকা টাকা আৰু ঢাকা হয় না ৰাজধানী ঢাকা টকা টাকা okay ভাত আছিল থাইল্যান্ড রুপি আমি ইন্ডিয়াত বুলি কও রুপিয়া হৈছে ইন্দোনেছিয়া AH লাষ্টত যেটো AH আছে রুপিয়া এটো ইন্দোনেছিয়া what is the world's largest hot desert উষ্ণ মৰুভূমি আটাইতকৈ ডাঙৰ কোনটো হয় পৃথিৱীৰ world's largest hot desert Atacama Gobi Sahara Kalahari so option C is the correct answer Sahara মৰুভূমি হৈছে আটাইতকৈ ডাঙৰ উষ্ণ মৰুভূমি হয় না আৰু সিম্পল যদি খুদা আটাইতকৈ ডাঙৰ মৰুভূমি কোনখন so ৰেটি আনসাৰ কি হ'ব এন্টাৰ্কটিকা এন্টাৰ্কটিকাটো কি হয় cold desert শীতল মৰুভূমি okay চলো next what is the function of heart হৃদয়ৰ কাম কি হয় okay what is the function of heart হৃদয়ৰ কাম কি কোৱা it pumps impure blood into the lungs it produces blood it purifies blood it keeps blood in liquid condition so কাম কি হয় ৰিজনটো কি কাম কৰে right option A is the correct answer it pumps impure blood into the lungs option A is the correct answer blood pump করে right produces blood to bone marrow produced হয় right হাড়ৰ মজ্জা bone marrow produce হয় okay so এটো তো না next the stomach secretes okay so stomach secretes কি ওলাই ইয়াৰ পৰা secretin hydrochloric acid insulin sodium bicarbonate পাকস্থলীৰ পৰা কি ৰস ওলাই right so পাকস্থলীত কি ৰস আছে বা এটো হলিছে secretin হয় HCl হয় নে insulin হয় নে sodium bicarbonate what is the correct answer yes HCl right hydrochloric acid option B is the correct answer okay gallbladder stores gallbladderত কি স্টোর হয় right cholesterol glycogen bile glycerol okay gallbladderত কি স্টোর হয় কি জমা হৈ থাকে
What is the correct answer? Bile. Yes, very good. Bile. Right. Gall bladder পৰা কি secret হয়? কি secret হয় নহয়, store হয়, জমা হয় ইয়াতে। আৰু যদি খুদে বাইল ৰস কৰ পৰা secret হয়, right, কৰ পৰা ওলায়, তেনেহ'লে answer কি হ'ব? বাইল কৰ পৰা ওলায়? বাইল ৰস ওলায় কৰ পৰা? ইয়াতে যদি জমাহে হয়, হয় নাই? ওলায় কৰ পৰা? What is the correct answer? বাইল ওলায় কৰ পৰা? পিত্তৰস বুলি যেটো আমি কওঁ, yes, very good, লিভাৰৰ পৰা ওলায়। মনত ৰাখিব, খুদিব পাৰে যদি খুদে কৰ পৰা ওলায় বাইল ৰস, পিত্তৰস লিভাৰৰ পৰা ওলায়, আৰু যদি খুদে কজ জমা হয়, stores, then answer is gall bladder. Okay, পিত্তথলী। হিমোগ্লোবিন molecule contains, হিমোগ্লোবিনত কি পোৱা যায়? আয়ৰন পোৱা যায়, সেলেনিয়াম পোৱা যায়, সিলিকন পোৱা যায়, ক্যালসিয়াম পোৱা যায়। হিমোগ্লোবিনত কি পোৱা যায়? What is the correct answer? হিমোগ্লোবিনত কি পাও আমি? আয়রন পাও, সেলেনিয়াম পাও, সিলিকন পাও না ক্যালসিয়াম পাও? What is the correct answer? So option A is the correct answer. Iron পোৱা যায়, right? Polio is caused by, polio ৰোগ কিহৰ পৰা হয়? প্ৰটোজোৱাৰ পৰা হয়, ব্যাকটেৰিয়াৰ পৰা হয়, ভাইৰাছৰ পৰা হয় নে ফাংগাছ ভেকুৰৰ পৰা হয়? পলিঅ' ৰোগ কিহৰ পৰা হয়? What is the correct answer? जल्दी बताओ, what is the correct answer? Okay, so what is the correct answer? কি আহি আছে সকলো পৰা? ভাইৰাছ, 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 ব্যাকটেৰিয়া নহয়। তো যিসকলে ভাইৰাছ কৰি আছে, পাৰফেক্ট আনসাৰ। পলিঅ' ইজ কজড বাই ভাইৰাছ, ৰাইট? পলিঅ' ভাইৰাছৰ পৰা হয় পলিঅ' ৰোগ, পলিঅ' ভাইৰাছ। ওকে, আৰু পলিঅ' যেটো দৰব, ৰাইট, ঔষধ কোনে আৱিষ্কাৰ কৰিছিলে? পলিঅ' টোপাল কোনে আৱিষ্কাৰ কৰিছিলে? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়। পলিঅ' ঔষধ কোনে আৱিষ্কাৰ কৰিছিলে? জলদি बताओ, what is the correct answer? জোনাছ সল্ক, very good, right? জোনাছ সল্ক, জোনাছ সল্কে পলিঅ' ঔষধ ইনভেন্ট কৰিছিল। নেক্সট, হোৱাট ইজ ভোল্টমিটাৰ? ভোল্টমিটাৰ কি হয় বা ইয়াৰ কাম কি হয়? ইট ইজ এন ইনষ্ট্ৰুমেণ্ট ফৰ মেজাৰিং ইলেক্ট্ৰিচিটি। অ'কে, ইট ইজ এন ইনষ্ট্ৰুমেণ্ট টু মেজাৰিং ইলেক্ট্ৰিক কাৰেণ্ট। ইট ইজ এন ইনষ্ট্ৰুমেণ্ট for measuring electricity consumed. It is an instrument to measure PD, potential difference across the electric circuit. What is the correct answer? Voltmeter or কাম কি হয়? Right, to measure the potential difference. Option D is the correct answer. Potential difference, option D hobo correct answer. Here come. What is the SI unit of force? Force or SI unit, বলৰ SI unit কি হয়? জুল হয়, বার হয়, আর্গ হয়, নিউটন হয়। এটা তো সকলোৱে জানে, কারো রং হবই না লাগে। নিউটন ইজ দ্য কারেক্ট আনসার। ওকে, ভেরি গুড। চলো নেক্সট। হোয়াট ইজ দ্য কেমিক্যাল নেম অফ ব্লিচিং পাউডার? ব্লিচিং পাউডারের কেমিক্যাল নাম কি হয়? রাসায়নিক নাম ক্যালসিয়াম ক্লোরাইড, ক্যালসিয়াম হাইড্রো অক্সাইড, ক্যালসিয়াম হাইপোক্লোরাইড, আর অপশন কি দিছে ইয়াতে? ক্যালসিয়াম কার্বনেট। ওকে, তো কোৱা ব্লিচিং পাউডারের কেমিক্যাল নাম, রাসায়নিক নাম কি হয়? বহুবার কৰাইছো, মনত আছে যদি কোৱা কি হয়? What is the correct answer? Hypochlorite. Yes, very good. Calcium carbonate নহয়, calcium carbonate limestone. Okay, জলদি কোৱা। হাইপোক্লোরাইট যিসকলে কৰি আছে তাৰ মানে ৰিভিজন মোটামুটিকৈ চলি আছে। ভেৰি গুড। ওকে, সো হাইপোক্লোরাইট ইজ দ্য কারেক্ট আনসার, অপশন সি, ক্যালসিয়াম হাইপোক্লোরাইট। ওকে, আৰু ক্যালসিয়াম কার্বনেট কি আছিল? এটা যোৱাকালি এবাৰ কৰিছিলোঁ। ক্যালসিয়াম কার্বনেট আছিলে আমাৰ লাইমস্টোন, চূণশিল। হোৱাট ইজ দ্য কেমিক্যাল সিম্বল অফ গোল্ড? সোণৰ ৰাসায়নিক সংকেত কি হয়? AU, AG, AL, AM? What is the correct answer? Chemical symbol of gold. What is the correct answer? Yes, AU is the correct answer. Chemical symbol. AG hoise silver or hoy, rupor hoy. AL hoise aluminium or. Okay. Sound travel fastest through which of the following? শব্দই
তীব্ৰ গতিত গতি কৰিব পাৰে কোনটো মাধ্যমৰ মাজৰে ৰাইট ভেকুৱাম শূন্য মাধ্যমত সলিড কঠিন পদাৰ্থৰে লিকুইড গ্যাস সাউন্ড ট্ৰেভেল ফাস্টেষ্ট থ্ৰু হুইচ অফ দ্য ফলোইং yes solid right কঠিন মাধ্যমত ফাস্টেষ্ট ট্ৰেভেল হয় ভেকুৱামত doesn't travel okay spleen is a part of spleen কি হয় spleen কোনটো অংশ হয় ওকে ডাইজেস্টিভ অংশ হয় নার্ভাস সিস্টেমৰ হয় এক্সিটৰি সিস্টেমৰ অংশ হয় প্লিহা বুলি যেটো আমি কও অসমীয়াত ৰাইট সো কোনটোৰ পাৰ্ট হয় spleen what is the correct answer spleen is a part of yes none of the above right spleen is a part of immune system option D is the correct answer none of this nephron is a part of nephron কি হয় এটো কইছে nerve cell হয় unit of excretory system kidney cell হয় collecting system হয় nephron কি কোনটো হয় what is nephron is a nerve cell or kidney cell nerve cell to neuron right nerve cell to নাম কি আছিল neuron আৰু nephron হৈছে kidney cell option C হ'ব correct answer okay C is the correct answer thyroid gland is a part of thyroid gland কোনটো অংশ হয় ডাইজেস্টিভৰ অংশ হয় নার্ভাস সিস্টেমৰ হয় এক্সিটৰি নে এন্ডোক্রাইন সিস্টেমৰ হয় thyroid gland what is the correct answer thyroid gland is a part of endocrine system option D is the correct answer next কি আছে urine is produced in urine কত produced হয় right urine is produced উৎপন্ন কত হয় okay so sex glands urinary bladder kidneys rectum কত urine উৎপন্ন হয় what is the correct answer yes kidney is the correct answer perfect okay so option C again correct answer anemia is caused by anemia কিহৰ ফলত হয় anemia ৰোগ কিহৰ ফলত দেখা দিয়ে বা কিহৰ অভাৱ হলে দেখা দিয়ে ক্যালসিয়ামৰ অভাৱ হলে ভিটামিন ডি ডেফিসিয়েন্সি হলে আয়রন অভাৱ হলে না লো ব্লাড সুগার হলে কি হলে আমার anemia ৰোগে দেখা দিয়ে আয়রন ডেফিসিয়েন্সি অপশন সি ইজ দ্য কারেক্ট আনসার লোৰ অভাৱ হলে ওকে paleontology means paleontology মানে কি বুঝায় study of languages study of fungi is mycology right study of animals and plants study of earthquakes option C is the correct answer study of animals and plants is paleontology okay study of animals study of fossil hoy actually yes fossils জীবাশ্মৰ অধ্যয়ন animal and plant fossils decibel is a unit of decibel কিহৰ unit হয় কিহৰ একক হয় decibel power or একক হয় brightness of light হয় atmospheric pressure হয় loudness of a sound শব্দৰ তীব্ৰতা so decibel is আমাৰ শব্দৰ লগত জড়িত হয় শব্দৰ তীব্ৰতা জুখিবলৈ অপশন ডি ইজ দ্য কারেক্ট আনসার চলো blood sugar level in body is reduced by okay শৰীৰত থকা blood sugar কোনটোৱে ৰিডিউস কৰে কমাই ৰাখে cholesterol কি আছে corticosteroid glucagon insulin histamine কোনটোৱে কমাই ৰাখে right blood sugar level insulin yes okay option C is the correct answer deficiency of vitamin A causes vitamin A এর অভাৱ হলে কি ৰোগে দেখা দিয়ে cataract ৰোগ হয় night blindness হয় নে myopia হয় right option B is the correct answer night blindness ৰাতি নেদেখে যাক আমি কুকুৰিকণা বুলি কওঁ অসমীয়াত okay so last question 70 টা question আহিছিলে এটো DHS এর পেপার আছিল DME এর পেপারত 30 টা আহে which of the following is a female germ cell okay ovary ovum zygote morula what is the correct answer what is the correct answer ovum yes right ovum is the correct answer option B is the correct answer okay চলো 70 টা পৰা কেটা কৰিব পাৰিছা কোৱা 70 টা কারেক্ট হইছে না নাই হোৱা তো এখন হইছে আৰু দুখন তিনিখন পেপার আছে চাগে এক্সামৰ আগে আগে কৰাই দিম একিটা চাই যাব বহু কোৱেশ্চন ডাইৰেক্টলি পাব আৰু কিছুমান কোৱেশ্চন ইয়াৰ পৰাও পাব ডাইৰেক্ট কোৱেশ্চনস
তো প্ৰেক্টিছ কৰক নিজৰ প্ৰিপাৰেশ্যন কেনে হৈছে সেইটো দেখা কেতিয়া আমি চেক কৰিব পাৰি প্ৰিপাৰেশ্যনৰ কিমান লেভেলত আমি চলি আছোঁ বা অন্যৰ কম্পেয়াৰত অন্যৰ লগত তুলনা কৰিলে আমাৰ লেভেল কিমান চলিছে তেতিয়া এইটো বেষ্ট প্ৰচেছ হয় মক টেষ্ট বা টেষ্ট দিয়া ওকে চ' টেষ্ট দিয়াৰ ভিতৰত মক টেষ্ট বেষ্ট হয় কাৰণ তাতে টাইমৰ সময়ৰ যিটো সীমা আছে সময়সীমাও দেখা পায় ৰাইট আৰু ৰেংকিঙো দেখা পায় তো সেইকাৰণে আমি আপোনালোকৰ বাবে বনাই ৰাখিছোঁ 5খন ছেকশ্যনেল 100+ মক টেষ্ট 100+ sectional test 5খন sample paper at the cost of 99 only most affordable price সকলোৰ বাবে যাতে সকলোৱে প্ৰেক্টিছ কৰিহে এক্সামত বহিব পাৰে এটো যাতে কাৰোৰ হেৰি নহব পাৰে যে টকাৰ কাৰণে মই প্ৰেক্টিছ কৰিব পৰা নাই সেইটো এক্সকিউজ যাতে কোনো দিব নোৱাৰে ওকে সো আমাৰ এইটো ওৱান এণ্ড অনলি এম এইটোৱে হয় সকলোৰ বাবে একেবাৰে এফৰ্ডেবল প্ৰাইচত সকলোৰ বাবে আমি যিমান পাৰো যিমান লয়েষ্ট পাৰো আমি আপোনালোকৰ বাবে কন্টেন্ট বা শিক্ষাবোৰ লৈ আহিব পাৰো সেইটো আমাৰ পৰীক্ষা মিটাৰ ওৱান এণ্ড অনলি এম ওকে ওকে চলো থ্যাংক ইউ এভৰিৱান ক্লাছটো ইয়াতে সামৰিছো বাকি পেইড বেচ সকল আহি যোৱা 8:30 মেথছৰ ক্লাছ আছে এপতে ওকে 8:30 আটাইকেইটা অসম পুলিচ ডিএমই ৰেলৱে এনটিপিসি কম্বাইন্ড ক্লাছ হ'ব আহি যাব সকলো ওকে থ্যাংক ইউ এভৰিৱান ক্লাছটো ইয়াতে শেষ কৰিছো 9:30 লগ পাম আকৌ সকলোতে তাতে আমি আজি কি কৰিম আজি PYQ কৰিম ৰাইট অসম পুলিচৰ কিছুমান PYQ কালেকশ্যন যিমান কেইটা আহিছিলে প্ৰিভিয়াছ ইয়াৰ কুৱেশ্যনৰ জিকে সেইবোৰ ডিসকাস কৰিম 9:30 সো 9:30 জয়েন কৰিবলৈ নাপাহৰিব সকলোৱে ওকে আৰু যদি PDF লাগে এইটো PDF যদি ডাউনলোড কৰিব বিচাৰে এনেকে ধুনিয়াকে এপটো ইনষ্টল কৰি ল'ব পৰীক্ষা মিত্ৰ আসাম পৰীক্ষা মিত্ৰ আসাম এপটো ইনষ্টল এপতে পাই যাব PDF টো ওকে চলো ধন্যবাদ সকলো খুব শুভৰাত্ৰিটো নহয় আকৌ আহি আছে 9:30 চলো